ৰাতিপুৱা মই যাম হস্পিটেলত এডমিট হবলৈ পৰখি মোৰ ডেলিভাৰী ডেট আছে সেইকাৰণে আজি মই মোৰ ফেভৰেট মোৰ যি যি খাবলৈ মন গৈছিলে সব মই খাব লৈছোঁ কাৰণ বহুত দিনলৈকে খাব নোৱাৰিম কাৰণ বেবী ডেলিভাৰী হোৱাৰ পিছত ব্ৰেষ্ট ফিডিং চলি থাকে সেইটো কাৰণে স্পাইচি খানা বা বাহিৰৰ খানা খোৱা ভাল নহয় সেইটো কাৰণে ঘৰৰ খানা খাব লাগে সো কেতিয়া আকৌ নেক্সট খাব পাম কিমান মাহ খাব নোৱাৰিম সেইকাৰণে আজি চব হেঁপা পলুৱাই খাই লৈছোঁ আৰু এয়া চব মই দেখুৱাবলৈ দিগদাৰী হৈছে এয়া একদম এটা ৰোল চিকেন পকৰা মমোজ এইবিলাক যি যি খাব মন গৈছিলে মোৰ মই একদম ধুনীয়াকৈ লৈ লৈছোঁ হাজবেণ্ডে লৈ আহিছে অফিচৰ পৰা আহোঁতে আজি সন্ধিয়া আজি আবেলিটো খাই লওঁ আৰু কাৰণ কাইলৈ হৈ যাম এডমিট যি মন গৈছে চব খাই লওঁ কিমান দিন খাব নোৱাৰিম আৰু তাৰপাছতে আমি কৰিছিলোঁ ভিডিঅ' কলিং আৰু স্ক্ৰীণত দেখা পোৱা গোটেই কেইগৰাকীয়ে হ'ল ইউটিউবাৰ্ছ কিন্তু আমি ইউটিউবাৰ্ছতকৈ বেছি ভণ্টি বা লগৰ ছোৱালী হিচাপেহে ক্লোজ আৰু আজিও কাইলৈ যিহেতু মই এডমিট হ'ম সেইকাৰণে মোক হহুৱাবলৈ অলপ সাহস দিবলৈ ফোন কৰিছিলে আই লাভ ইউ অল আৰু থেংক ইউ এভৰি ওৱান থেংক ইউ ছ' মাছ গুড মৰ্ণিং এভৰিওৱান আজি হৈ গ'ল 22 June 2022 চন বুধবাৰ আমি সৃষ্টি হস্পিটেললৈ আহিলোঁ যিহেতু মই চি চেকশ্যন কৰাম বুলি ডিচিশ্যন ল'লোঁ সেয়েহে এদিনৰ আগতে এডমিট হ'বলৈ কৈছিলে ডক্টৰে চ' কথামতে আমি আহি পালোহি আৰু প্ৰথমতে আমি আহি ডক্টৰ অভিজিত বৰুৱা ছাৰক লগ কৰিলোঁ তেওঁ এই ইনজেকশ্যন দুটা দিছে এটা এতিয়া ল'ব লাগিব এটা ৰাতিলৈ ল'ব লাগিব এয়া হৈ গ'ল মোৰ ইনজেকশ্যন লৈ অহাৰ পিছৰ পৰিস্থিতি ইমানেই পেইনফুল আছিলে এই ইনজেকশ্যনটো আগতে বহুত ইনজেকশ্যন লৈছোঁ কিন্তু ইমান বিষ কেতিয়াও হোৱা নাই তাৰপিছতে আছিলে ব্লাড টেষ্টটো কৰা হৈ গ'ল এতিয়া আমি আমাৰ কেবিনলৈ গৈ আছোঁ কিবা কিবি আহিয়ে ডক্টৰক লগ কৰিলোঁ তাৰপিছতে টেষ্টৰ উপৰি টেষ্ট খোচা খুচি কাৰোবাৰ কৰি ফাইনেলি আমি এতিয়া কেবিন পালোঁ আৰু মোৰ অৱস্থাটো দেখিছে ভয়ত কি অৱস্থা আৰু আমাৰ ৰুমটো হয় এইটো আৰু এইখন মোৰ বিছনা পেচেণ্টৰ আৰু এইখন এটেণ্ডেণ্টৰ কাৰণে এয়া হৈ গ'ল আমাৰ কেবিন তথা আজিৰ পৰা কেইদিনমানলৈকে আমাৰ নতুন ঠিকনা ইয়াতে থাকিব লাগিব কিছুদিন এতিয়া হৈছে সময় ৰাতিৰ 8 ফ্ৰেছ হৈ ল'লোঁ আমাক লগ কৰিবলৈ আহিছে মালাবা হ'ল হাজবেণ্ডৰ আপাৰ ছোৱালী ডিব্ৰুগড়তে থাকে আৰু মালাবায়ে আমাৰ কাৰণে আজি বনাই লৈ আহিছে ৰাতিৰ ডিনাৰটো থেংক ইউ মালাবা আৰু মালাবা বহুত সঁচাকৈ মৰমীয়াল এয়া মালাবায়ে উলিয়াই আছিলে ডিনাৰখিনি তাৰপিছতে আমি পটাপট ডিনাৰ কৰি ল'লোঁ 8:30 বাজিছিলে ডিনাৰ কৰোঁতে কাৰণ 10 বজাত মোৰ এটা ইনজেকশ্যন আছে আৰু 10 বজাৰ ইনজেকশ্যনটো লোৱাৰ পাছত আৰু মই একো খাব নোৱাৰিম খুব পিয়াহ লাগিলে পানীহে খাব লাগিব তাৰ বাহিৰে আৰু একো খাব নোৱাৰিম আৰু দেখা পাইতো গম পাইছেই সময় হৈ গ'ল 10:00 বজাত যিটো ইনজেকশ্যন দিয়াৰ কথা আছিলে যিটো দুপৰীয়া সময়টো দিছিলে বহুত পেইনফুল আছিলে সেই ইনজেকশ্যনটো দি গ'ল আৰু বহুত বিষাইছিলে ছিৰিয়াছলি এতিয়া বাই বাই গুড নাইট আমি এতিয়া শুই যাওঁ আৰু আপোনালোকক সকলোকে কাইলৈ লগ পাম গুড নাইট ৰাতি 2 বাজিছে হাজবেণ্ড শুলে যিহেতু গোটেই দিনটো দৌৰাদৌৰি কৰি আছে ভাগৰো লাগিছিলে কিন্তু মোৰ একেবাৰে টোপনি অহা নাছিলে তাৰপিছতে হৈ গ'ল আজি ফাইনেল ডে 23 June আজি আছে ডেলিভাৰী নাৰ্ছ আহি কৈ থৈ গ'ল গা পা ধুই ফ্ৰেছ হৈ ল'বলৈ কাৰণ অলপ পাছত মোক অ'টিলৈ লৈ যাব আৰু 6:30 হৈছে এতিয়া অ'টিলৈ যাবলৈ নাৰ্ছ আহি মোক ৰেডি কৰি থৈ গ'ল কিমান মোৰ ভয় লাগিছে আপোনালোকে মোৰ চেহেৰাটো দেখি নিশ্চয় গম পাইছে মুখৰ কথা ক'বলৈতো একো নাই ইমান ভয় লাগিছে আৰু ঘৰৰ মানুহ আহি পালেহি এয়া মোৰ শহুৰ দেউতা নাহাগতীয়াৰ পৰা আহি পালেহি আজি ৰাতিপুৱা কালি যিহেতু আমি জাষ্ট এডমিটহে হৈছিলোঁ সেইটো কাৰণে কালি কোনো অহা নাছিলে মই আৰু হাজবেণ্ডে আহিছিলোঁ আৰু এয়া হাজবেণ্ড দেখা পাইছে এয়া মোৰ বা এয়া শাহুমা সকলোবিলাক আহি পালেহি আৰু কেইগৰাকীমান আহিবলৈ আছে মোৰ বিৰাট ভয় লাগিছে এয়া মালাবা সকলোৱে মোক কনচল কৰি আছিলে আচলতে এইটো সময়ত মই মোৰ নিজৰ মাহঁতকো বহুত মিছ কৰিছিলোঁ মা আৰু দেউতাক যিহেতু দেউতাৰ ট্ৰিটমেণ্টৰ কাৰণে বাংগালোৰ গৈছিলে আৰু ঘূৰি আহি পাম বুলি ভাবিছিলে কিন্তু ডক্টৰে দেউতাক এলাউ নকৰিলে ট্ৰেভেল কৰিবলৈ কাৰণ দেউতা এতিয়া সুস্থ হোৱা নাই সেইকাৰণে জানিয়ে নহয় এইটো সময়ত কিমান নিজৰ মাহঁতক মিছ কৰা যায় স্পেচিয়েলি মাক ডে এইটো সময়ত মই বহুত মিছ কৰিছিলোঁ কাৰণ মা হ'ল মোৰ বহুত ডাঙৰ সাহস সেইকাৰণে বহুত মোৰ মানে বেয়া লাগিছিলে মনটো এতিয়া কথাখিনি কওঁতে মনটো বেয়া লাগি গৈছে গধুৰ হৈ গৈছে কাৰণ মাহঁত এতিয়াও আহি পোৱাহি নাই যেতিয়া মই এই ভিডিঅ'টো কৰি আছোঁ কিন্তু থেংক ইউ মোৰ ঘৰৰ মানুহখিনি মোৰ বাহঁত সকলোৱে মোক বহুত ছাপৰ্ট কৰিলে আৰু মালা বাইদেউ
আপুনি চাহটা লৈ আহিছে ন? ঠিকেই কৰিছে দিয়ক। কেনেকুৱা লাগিছে? ভাল লাগিছেনে? আৰু এয়া হৈ গ'ল মোৰ বাৰ ছোৱালী ৰীতি। আজি যিটো ভিডিঅ' আপোনালোকে দেখা পাইছে, এই গোটেই ভিডিঅ'টোৰ হ'ল ক্ৰেডিট মই ৰীতিকে দিব লাগিব, কাৰণ গোটেই মেমৰিটো তাইয়ে ধৰি ৰাখিলে। কাৰণ মইতো ভিডিঅ' ক'ব পৰা অৱস্থাত নাছিলোঁ, নহ'লে আজি এই ভিডিঅ'টো আপোনালোকৰ লগত শ্বেয়াৰে কৰিব নোৱাৰিলোহেঁতেন। আৰু এতিয়া মোৰ সময় হৈ গ'ল অতিলৈ যোৱাৰ, মোক নিবলৈ আহি গ'ল। জীৱনত কেতিয়াও অপাৰেশ্যনটো দূৰৰে কথা, এটা চেলাইনো লৈ পোৱা নাছিলোঁ। এইবাৰ এনেধৰণে হস্পিটেলত মোৰ প্ৰথম অভিজ্ঞতা। ইতিমধ্যে মোৰ আপাৰ ছোৱালী চুভি বা বিউটি বাসতো মোক সাহস দিবলৈ আহি পালেহি। হ'বলগীয়া দেউতাকৰ টেনশ্যন টেনশ্যন টেনশ্যন, আৰু সকলোৱে ইয়াত কথা বতৰা পাতি আছে, অতিৰ বাহিৰতে ৰৈ আছে। কাৰণ চাৰ্জাৰী বুলি ক'লে ভয় লাগেই দিয়কচোন, সকলোৰে এটা টেনশ্যন থাকেই। লগতে 9 মাহৰ অপেক্ষাৰ অন্ত পেলাবলৈ সকলোৱে ৰেডিও হৈ আছে, এক্সাইটমেণ্টো আছে, সকলোৱে অতিৰ বাহিৰতে ৰৈ এনেধৰণে কথা পাতি আছে। এয়া অতিৰ বাহিৰত থকা ছোৱালীৰ ফালে লাইট জ্বলা দেখি আপোনালোকে হয়তো বুজি পাইছেই যে হয়, আমাৰ ঘৰলৈ আহিছে এগৰাকী লক্ষ্মী, এজনী কণমানি। ইয়েছ, উই আৰ ব্লেছড উইথ আ বেবি গাৰ্ল। তাৰপাছতে অভিজিৎ বৰুৱা ছাৰ অতিৰ পৰা ওলাই আহি হাজবেণ্ডক লগ কৰিলে আৰু ক'লে যে বেবী আৰু বেবীৰ মাক, মানে মই, একেবাৰে সুস্থ হৈ আছোঁ, ভালেই আছোঁ, চিন্তা কৰিবলগীয়া একো নাই। কিন্তু অবজাৰ্ভেশ্যনৰ কাৰণে মই থাকিব লাগিব ICU-ত 24 ঘণ্টাৰ কাৰণে, আৰু বেবী থাকিব বেবী ৰিকভাৰী ৰুমত। আৰু সেইমতে মই থাকিলোঁ 24 ঘণ্টা, 23 তাৰিখে ৰাতিপুৱাৰ পৰা 24 তাৰিখে ৰাতিপুৱালৈকে ICU-ত থাকিলোঁ। আৰু এয়া হ'ল ICU-ৰ বেকগ্ৰাউণ্ড, দেখা পাইছে আপোনালোকে। আৰু এতিয়া ৰাতিপুৱা হৈছে, 24 তাৰিখে 10টামান বাজিছিলে এনেকুৱা সময়ত, আৰু আজি মই কেবিনলৈ যামগৈ। আজি হৈ গ'ল 27 জুন, আৰু 22 তাৰিখৰ পৰা থাকি থাকি অৱশেষত আজি 27 তাৰিখে আমি যাব ওলাইছোঁ। হস্পিটেলৰ পৰা ডিটেইলছ দিলে, বহুত ভাল লাগিছে মনটো। যোৱাকালি মনটো বহুত বেয়া লাগিছিলে, কাৰণ বেবীৰ জণ্ডিচ পাই গৈছিলে, সেইকাৰণে এদিন ৰখা হ'ল, নহ'লে যোৱাকালি আমাক ডিটেইলছ দিলেহেঁতেন। এতিয়া বিল পেমেণ্ট হৈ গ'ল, এভৰিথিং হৈ গ'ল। থেংক ইউ দেই বাইদেউ, আমি যাওঁ আজি। থেংক ইউ দেই, চবৰ লগত চিনাকি হৈ গৈছে আমাৰ, একেলগে থাকি থাকি যাওঁ দেই বাইদেউ। আমাৰ গাড়ী ওলাইছে, গাড়ীটো বস্তু ভৰ্তি হৈ গৈছে। এতিয়া মই গাড়ীত বহোঁ আৰু বেবী ল'ব লাগে। হেল্ল' এভৰিওৱান, আজি 10 দিনে হৈ গ'ল হস্পিটেলৰ পৰা ডিচাৰ্জ লৈ অহা, কিন্তু ভিডিঅ' কৰিম বুলি সাহসেই হোৱা নাছিলে ভিডিঅ' কৰিবলৈ। এটা ৰিজনটো হৈ গ'ল ব্যস্ততা, কাৰণ নতুন অভিজ্ঞতা, নতুন মাক হয়, সেয়েহে এতিয়া আমি নিউবৰ্ণ বেবীৰ লগত আমি এডজাষ্ট কৰিব লগা হৈছে টাইমবিলাক, মানে তাই যেতিয়া শুৱে আমি সেইটো সময়তে শুওঁ, তাই যেতিয়া উঠে আমি সেইটো সময়তে উঠোঁ, তেনেকৈ এডজাষ্ট কৰিব লগা হৈছে টাইমবিলাক। সেইটো কাৰণে হৈ গ'ল এটা ব্যস্ততা। আৰু এটা ৰিজন হৈ গ'ল যে পেইন, চি চেকশ্যন কৰাৰ পিছত বহুত পেইন আছিলে। বহুতে কৈ থাকে নৰ্মেল ডেলিভাৰী ভাল, বহুতে কৈ থাকে চিজাৰিং কৰা ভাল, ভগৱানৰ ওপৰত কথা। আমি কেতিয়াবা নৰ্মেল কৰিম ভাবিলেও কেতিয়াবা চি চেকশ্যন হৈ যায়, আৰু কেতিয়াবা আমি চি চেকশ্যন কৰিম ভাবি থাকিলেও নৰ্মেল হৈ যাব পাৰে, সেইটো কমপ্লিটলি ভগৱানৰ কথা। কিন্তু মই মোৰ আগৰ পৰাই মোৰ মাইণ্ডছেটটো মই ৰেডি কৰি ৰাখিছিলোঁ, যিহেতু মই বিৰাট ভয় খাওঁ, আৰু নৰ্মেল ডেলিভাৰী যিটো পেইন, সেই পেইনটোৰ কথা মই আগৰ পৰা শুনি ইমানেই বেছি ভয় খাই আছিলোঁ যে মই একদম মানে মাইণ্ডছেটে আছিলে মোৰ যে নহয় মই চি চেকশ্যনে কৰিম যেনেকেই হওক। কিন্তু নৰ্মেল হ'লে সেইটোৱে ভাল, যে নৰ্মেলটো যি হ'লেও নৰ্মেল নেচাৰেল হয়, সেইটোৱে নেচাৰেল প্ৰচেছ হয়, সেইটো কাৰণে বোধহয় সোনকালে ৰিকভাৰী হৈ যায়, আৰু চি চেকশ্যন হ'লে ৰিকভাৰী হ'বলৈ সময় লাগে। তললৈ মানে হাউলি পেলাই একো কৰিব নোৱাৰা, মানে কাম কৰিব নোৱাৰোঁ, বাথৰুম যাবলৈ দিগদাৰ, লেট্ৰিন কৰিবলৈ দিগদাৰ, গা ধুবলৈ দিগদাৰী, তেনেকুৱা বহুত প্ৰব্লেম হয়। সাধাৰণ কিবা বস্তু তলত পৰি গ'লেও উঠাবলৈ দিগদাৰী, বিচনাত শুবলৈ দিগদাৰী, কাটি হ'বলৈ দিগদাৰী, মানে কষ্ট আছে, বহুত আছে। কিন্তু নৰ্মেল ডেলিভাৰী হ'লে
কোৱা মতে বা শুনা মতে যে অকল ডেলিভাৰীৰ সময়তে পেইনটো হয়, তাৰ পিছত মানে এদিনৰ পিছতে খুব মানে ভালকৈ একদম মানে নৰ্মেল থাকিব পাৰি, কিন্তু চি চেকশ্যন হোৱাৰ পিছত কিন্তু নৰ্মেলি থাকিব নোৱাৰি, বহুত পেইন হয় আৰু বহুত টেক কেয়াৰ কৰি থাকিব লগা হয়। আগতে মায়ে কেতিয়াবা কয় ৰ নিজে যেতিয়া মাক হবি তেতিয়া গম পাবি বুলি, আৰু এতিয়াহে গম পাইছো সঁচাকৈ যে মাক হোৱা ইমান মুখৰ কথা নহয়, ইমান সহজ কথা নহয়। নৰ্মেল ডেলিভাৰীয়ে হওক বা চিজাৰিনে হওক যিয়ে হওক, কিন্তু এটা লাইফ জন্ম দিয়া মুখৰ কথা নহয় সঁচাকৈ। আৰু এতিয়াতো জাষ্ট আৰম্ভণি হৈছে, জন্মহে দিছোঁ, এতিয়া মানে লালন পালন কৰিবলৈ ডাঙৰ দীঘল কৰিবলৈ বাকী আছে। আচল মানে এতিয়াতো বাছ ট্ৰেইলাৰটো ষ্টাৰ্ট হৈছে, পিকচাৰটো আমি বাকীহে। আগতে ডেলিভাৰী দিনাখন ডেলিভাৰীৰ পাছতো খবৰ লৈ থকা প্ৰত্যেকগৰাকী ব্যক্তিকে মোৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। হস্পিটেলতো মোক বহুতেই দেখা কৰিবলৈ আহিলে, মানে ইমানেই মানুহ হ'ল যে লাষ্টত নাৰ্ছে ক'ব লগা হৈ গ'ল যে আপোনালোকৰ এজন পেচেণ্টক চাবৰ কাৰণে বা এজনক চাবৰ কাৰণে ইমান বেছি মানুহ আহিছে। আৰু সেইবিলাক মৰম আচলতে, চবেই চাবলৈ ইচ্ছা কৰিছিলে, মোৰ খবৰ ল'বলৈ, বেবীক আশীৰ্বাদ দিবলৈ, শুভেচ্ছা জনাবলৈ বহুত মানুহ আহিছিলে, ৰিলেটিভসকল। তেওঁলোক সকলোকে এতিয়া নাম ক'বলৈ দিগদাৰী হৈ যাব, লিষ্টখন বহুত দীঘলীয়া, কৈছোঁ মই বহুত বেছি মানুহ হৈছিলে, সেইকাৰণে যিহেতু লিষ্টখন দীঘলীয়া নামবোৰ এটা এটাকৈ কোৱা নাই, কিন্তু সকলোকে মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ। আৰু ফিজিকেলি যোন আহিছে অকল তেওঁলোককে নহয়, কিন্তু যিসকলে ফিজিকেলি আহিব নোৱাৰিছে আৰু ফোনা ফোনি কৰি পেলাই খা খবৰ লৈছে, মোক ফোন কৰিছে, হাজবেণ্ডক ফোন কৰিছে, ঘৰৰ ৰিলেটিভক ফোন কৰিছে, মেছেজ কৰিছে, সকলোলৈকে মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ। আৰু বিচাৰিছো যাতে মোৰ ভিডিঅ'ৰ পৰা কাৰোবাৰ 1% হ'লেও কাৰোবাৰ উপকাৰ হওক বুলি। আৰু আপোনালোকে যদি ভাবে যে এই ভিডিঅ'টোৱে কাৰোবাৰ উপকাৰ কৰিব পাৰে, তেতিয়াহ'লে আপোনালোকে কুণ্ঠাবোধ নকৰি, কঞ্জুচি নকৰি কাইণ্ডলি ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, ভাল পাম। আৰু শেষত মোৰ নিজৰ মাতৃৰ লগতে পৃথিৱীৰ প্ৰত্যেকগৰাকী মাতৃকে মোৰ শ্ৰদ্ধা জনাই আজিৰ ভিডিঅ'টো ইয়াতে সামৰিছো। পুনৰ সোনকালে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ, বাই বাই এণ্ড টেক কেয়াৰ।